Hello everyone, welcome to Satya'sKitchen. অসমীয়া পাকঘৰলে সকলোকে আদৰণি জনাইছো। আজি আনিছো ব্ৰেড গুলাব জামুনৰ ৰেচিপিটো। বনাবলৈ একেবাৰে সহজ আৰু কম সামগ্ৰীতে হৈ যায়। তেন্তে আহক বনাবলৈ ষ্টাৰ্ট কৰো। প্ৰথমে সুগাৰ সিৰাপখিনি বনাই লম। তাৰ কাৰণে এটা সসপেনত 1 কাপ পানী, আধা কাপ চেনি আৰু এটা ইলাচি দিছো। এইখিনি মিডিয়াম ফ্লেমত অলপ ডাঠ হোৱালৈকে সিজাই থাকিম। সিৰাপখিনি ভাল নহলে গুলাব জামুনখিনিও খাবলৈ ভাল নহয়। গতিকে অলপ ধৈৰ্য ধৰি বনাব লাগিব কাৰণ অলপ সময় লাগে ইয়াত। যেতিয়া সিৰাপখিনি অলপ ডাঠ হ'ব, চামুচ এখনে এনেকৈ পেলাই চাব। যেতিয়া এটা ধাৰাতে পৰিব, মানে টুপালকে নপৰে, তেতিয়া গেছটো অফ কৰি দিব। ইয়াৰ কাৰণে 15-20 মিনিটতকৈ অলপ বেছি সময় লাগিব পাৰে। এতিয়া ইয়াত 1 টেবুলস্পুন নেমু ৰস দিছোঁ। নেমু ৰসটো সোৱাদৰ কাৰণে নহয়, সিৰাপখিনি যাতে আকৌ জমি নাযায় তাৰ কাৰণে দিয়া হয়। তাৰপিছত এইখিনি সাইড কৰি ৰাখি দিম। গুলাব জামুন কিটা বনাবৰ কাৰণে মই হোৱাইট ব্ৰেড লৈছোঁ 5খন। ইয়াৰ মই সাইডবোৰ কাটি লৈছোঁ। এই সাইডবোৰ পেলাই নিদিব। এইখিনি তেলত ফ্ৰাই কৰি চাহৰ লগত খাবলৈ বৰ ভাল লাগে। ইয়াত মই কেঁচা গাখীৰ লৈছোঁ আধা কাপ, কমো লাগিব পাৰে পাছে। এতিয়া এটা বাটিত ব্ৰেড স্লাইচখিনি অলপ ভাঙি ল'ম। ইয়াত গাখীৰ দিম, কিন্তু গাখীৰ দিওঁতে অলপ সাৱধান হ'ব। হৰহকৈ একেলগে দি নিদিব, লাহে লাহে এড কৰিব। এই ব্ৰেডখিনি এতিয়া এখন চাফা হাতেৰে আটা মঠাৰ নিচিনাকৈ মঠি ল'ম। এইখিনি মঠোতে মোৰ গোটেই আধা কাপ গাখীৰ প্ৰয়োজন নহ'ল। এই মিক্সাৰটোৰ কনচিষ্টেঞ্চিটো এনেকুৱা হ'ব লাগিব, বেছি টাইট ৰুটি নিচিনা ডো নকৰিব। এইখিনি লাডু কৰিবৰ কাৰণে হাতত অকণমান তেল লগাই ল'ব, তেতিয়া অকণমান বনাবৰ কাৰণে সুবিধা হয়। এয়া মোৰ লাডু বনাই হৈ গ'ল। 5খন মিডিয়াম সাইজৰ ব্ৰেডত 11টামান লাডু হৈছে। এখন কেৰাহীত ৰিফাইন তেল গৰম কৰিছোঁ। ইয়াত মন কৰিব তেলখিনি বহুত গৰম হ'ব নালাগিব। ফ্লেমটো একেবাৰে মিডিয়ামত ৰাখিব। এতিয়া এটা এটাকৈ লাডুবোৰ দি দিছোঁ। এইখিনি এতিয়া মিডিয়াম টু ল' ফ্লেমতে ফ্ৰাই কৰিম। কেতিয়াবা লাডুখিনি লাগি ধৰিবও পাৰে, তেতিয়া ফ্লেমটো একেবাৰে শ্ল' কৰি দিব আৰু 2-3 মিনিটমানৰ পাছত এখন ফক বা মানে কাটা চামুচেৰে লাহে লাহে এৰুৱাই লৰাব। মোৰ গুলাব জামুনৰ এটা বেচ হৈ গ'ল। এতিয়া হৈ যোৱাকেইটা চুগাৰ চিৰাপখিনিত দি দিম আৰু 30-40 মিনিটমানৰ কাৰণে ইয়াতে তিয়াই ৰাখিম, যাতে জামুনকেইটা চিৰাপখিনি ভালকৈ এবজৰ্ব কৰি লয়। এয়া আমাৰ গুলাব জামুন ৰেডি হৈ গ'ল। এটা মই কাটি দেখাইছোঁ, দেখিছে নহয় কিমান ছফ্ট হৈছে। সঁচা কথা কৈছোঁ, ইয়াত একেবাৰে ছেইম গুলাব জামুনৰ টেষ্টটো নাপাব। এটা বেলেগ টেষ্ট আহে, যিটো খাবলৈ বেয়া নালাগে পাছে। ইয়াত মই 10ৰ ভিতৰত 8 নম্বৰ দিম, মানে গুলাব জামুনৰ তুলনাত। বাকী আপোনালোকে কেনে পালে জনাব। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু প্লিজ কমেণ্ট কৰি ফিডবেক এটাটো দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, নমস্কাৰ।